জাহানবী দেখত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে সাইবাৰ অপৰাধৰ ঘটনা যিকোনো মুহূৰ্তত আপুনিও ডিজিটেল এৰেষ্টৰ বলি হ'ব পাৰে আপুনি সম্পূৰ্ণৰূপে সৰ্বস্বান্ত হৈ পৰিব পাৰে ইয়াকে লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে দেশৰ প্ৰধানমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰী গৰাকীয়ে এতিয়া উল্লেখ কৰিছে যে 1930 নম্বৰত আপোনালোকে ফোন কৰক যদিহে আপোনালোক এনে ধৰণৰ সাইবাৰ অপৰাধৰ বলি হয় তেন্তে লগে লগে খবৰ দিয়ক 1930 নম্বৰত লৈছে মুহূৰ্তৰ শব্দ দেশবাসীৰ মুহূৰ্ত জনাই আছো এটা ডাঙৰ খবৰ আৰু দেশত এতিয়া ভয়ংকৰ হালত বৃদ্ধি পাইছে ডিজিটেল এৰেষ্টৰ ঘটনা বা চাইবাৰ অপৰাধৰ ঘটনা গতিকে ভয়ংকৰ ডিজিটেল এৰেষ্টৰ বিৰুদ্ধে আপুনিও এতিয়া সাৱধান হওক যিকোনো মুহূৰ্তত আপুনি হ'ব পাৰে ডিজিটেল চাইবাৰ ক্ৰাইমৰ বলি আপুনি চাইবাৰ ক্ৰাইমৰ বলি হ'ব পাৰে যিকোনো মুহূৰ্তত দেশত ভয়াৱহ ৰূপত বৃদ্ধি পোৱা ডিজিটেল এৰেষ্টৰ ঘটনাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সকলোকে সজাগ আৰু সতৰ্ক হোৱাৰ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কোনো তদন্তকাৰী সংস্থাৰ নাম লৈ আপোনাক কৰিব পাৰে ব্লেকমেইল আৰু এনে ধৰণৰ চাইবাৰ অপৰাধত কোনো তদন্তকাৰী সংস্থাৰ নাম লৈ আপোনাক ব্লেকমেইল কৰিব পাৰে অথবা ধন দাবী কৰিব পাৰে যিকোনো তদন্তকাৰী সংস্থাৰ নাম লৈ এনে ঘটনাৰ যদিহে আপুনি বলি হয় তেন্তে লগে লগে ফোন কৰক 1930 নম্বৰত এই নম্বৰটো আপুনি নোট কৰি ৰাখক এনে ঘটনাৰ বলি হলে কোনো কাৰণতে আপুনি শ্বেয়াৰ নকৰিব আপোনাৰ বেংক একাউণ্টৰ সবিশেষ তথ্য আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ নামতো ব্লেকমেইল কৰিব পাৰে আপোনাক আপোনাৰ পৰিয়ালৰ সদস্যৰ নামতো আপোনাক ব্লেকমেইল কৰিব পাৰে এনে ধৰণৰ চাইবাৰ অপৰাধৰ ঘটনা এনে ঘটনাৰ বলি হোৱা মাত্ৰকে আপুনি 1930 ফোন কৰক মন কি বাত অনুষ্ঠানত প্ৰধানমন্ত্ৰী দেশবাসীৰ বাবে দিলে এই সকিয়নি আৰু এইদৰে এতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে সকলোকে সতৰ্ক হৈ থকাৰ বাবে সাৱধান হৈ থকাৰ বাবে আহ্বান জনাইছে এই নম্বৰটো আপুনি নোট কৰি ৰাখক 1930 আৰু এই 1930 নম্বৰত আপুনি লগে লগে খবৰ দিয়ক যদিহে আপুনিও এনেধৰণৰ কোনো চাইবাৰ ঘটনাৰ বলি হয় যিহেতু দেশত এতিয়া ভয়ংকৰ হাৰত বৃদ্ধি পাইছে ডিজিটেল এৰেষ্টৰ ঘটনা বা চাইবাৰ অপৰাধৰ ঘটনা একাংশ ঠগ প্ৰবঞ্চকে এইদৰে ডিজিটেলি মুহূৰ্তৰ ভিতৰতে আপোনাৰ বেংক একাউণ্টৰ পৰা মুহূৰ্তৰ ভিতৰতে আপোনাৰ টকা নাইকিয়া কৰি দিব পাৰে মুহূৰ্তৰ ভিতৰতে আপুনি সৰ্বস্বান্ত হৈ পৰিব পাৰে দেশত এনে ধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু এটা দেখিবলৈ পোৱা গৈছে যে একাংশ লোকে এইদৰে সাধাৰণ জনতাক এক প্ৰকাৰ হাৰাশাস্তি কৰি আহিছে এইদৰে সাধাৰণ জনতাক এইদৰে এক প্ৰকাৰ সৰ্বস্বান্ত কৰি অহা দেখিবলৈ পোৱা গৈছে বিভিন্ন ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যে এই প্ৰবঞ্চকসমূহে বা এনে ধৰণৰ চাইবাৰ অপৰাধীসমূহে নতুন নতুন পন্থা অবলম্বন কৰে বা নতুন নতুন কৌশল অৱলম্বন কৰে নতুন নতুন কৌশল নতুন নতুন পন্থা অৱলম্বন কৰি এইসমূহ প্ৰবঞ্চকে আপোনাক পূৰ্বক বনাই আৰু আপোনাৰ বেংক একাউণ্টৰ পৰা আপোনাৰ ধন মুহূৰ্তৰ ভিতৰতে সৰকাই লৈ যায় আৰু আপুনি গমেই নাপায় ক'ত কেতিয়া কেনেকৈ কি হ'ল তেনেস্থলত এনেধৰণৰ যিকোনো ঘটনা এতিয়া যিটো দেশত বৃদ্ধি হ'বলৈ লৈছে যাৰ পিছত এতিয়া প্ৰধানমন্ত্ৰীগৰাকীও এইদৰে উদ্বিগ্ন হৈ পৰিছে আৰু ইয়াৰ পিছতে এতিয়া সতৰ্কবাণী জাৰি কৰিছে এক প্ৰকাৰ সকিয়নি দিছে দেশবাসীক যাতে দেশবাসী সাৱধানে থাকে সতৰ্ক হৈ থাকে আৰু এনেধৰণৰ ডিজিটেল এৰেষ্ট বা এনেধৰণৰ চাইবাৰ অপৰাধৰ ঘটনাৰ পৰা যাতে বাচি থাকে তাৰ বাবে আপুনি নম্বৰ এটা নোট কৰি লওক আৰু সেইটো হৈছে 1930 কেতিয়াবা যদি আপুনি এনেধৰণৰ কোনো চাইবাৰ কলৰ আপুনি যদি বলি হয় কোনো ফ্ৰড কলৰ যদিহে আপুনি বলি হয় লগে লগে আপুনি 1930 খবৰ দিয়ক কেতিয়াবা আপোনালৈ ফোন আহিব পাৰে আপোনাক কোনো তদন্তকাৰী সংস্থাৰ নাম ল'ব পাৰে আৰু কোনো তদন্তকাৰী সংস্থাৰ নাম লৈ আপোনাক ব্লেকমেইল কৰিব পাৰে বা আপোনাৰ পৰা ধন দাবী কৰিব পাৰে অথবা আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ নামতো আপোনাক ব্লেকমেইল কৰিব পাৰে আপোনাৰ পৰা ধন দাবী কৰিব পাৰে বা ফোন কৰি আপোনাৰ মোবাইলত ভুলতে পইচা সোমাইছে সেই পইচা উভতাই দিয়ক এনেধৰণৰ যিকোনো নতুন নতুন কৌশল বা নতুন নতুন পন্থা অৱলম্বন কৰিব পাৰে চাইবাৰ অপৰাধে আৰু এনেধৰণৰ ফোন কল যদি কেতিয়াবা আপোনালৈ আহে বা এনেধৰণৰ ঘটনা যদি কেতিয়াবা আপুনি বলি হয় তেনে ভুলতো তেনেধৰণৰ ঘটনা বা তেনেধৰণৰ ফোন কল বা মেছেজত আপুনি ভুল নাযাব আৰু ভুল গৈ তেনে ফোন কল বা তেনে মেছেজত আপুনি কোনো কাৰণতে আপোনাৰ বেংকৰ সবিশেষ তথ্য নিদিব অন্যথা মুহূৰ্তৰ ভিতৰতে আপুনি সৰ্বস্বান্ত হৈ পৰিব পাৰে আপোনাৰ বেংকৰ পৰা টকা নাইকিয়া হৈ পৰিব পাৰে তেনেস্থলত এনে যদি ঘটনা আপুনি বলি হয় বা আপোনালৈ যদি এনেধৰণৰ ফোন কল বা এনেধৰণৰ মেছেজ যদি আপোনালৈ আহে লগে লগে আপুনি খবৰ দিয়ক 1930 নম্বৰত এই নম্বৰটো আপুনি নোট কৰি ৰাখক আৰু এনেধৰণৰ চাইবাৰ ঘটনাৰ বলি হ'লে আপুনি 1930 নম্বৰত লগে লগে ফোন কৰক যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে এতিয়া এইদৰে উদ্বিগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰধানমন্ত্ৰীগৰাকী এইদৰে উদ্বিগ্ন হৈ এতিয়া মন কী বাত অনুষ্ঠানত দেশবাসীক এইদৰে এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে গতিকে আপুনিও অত্যন্ত সাৱধানে থাকক লগতে এনেধৰণৰ
दुर्घटना बलि हमें 1930 नम्बर फोन करो आहान चला से देशवास गति के देशवास इतना सवधान लगे सतर्क होने भुआ फोन कल भुआ मेसेजर जो अपना बलि है भुआ फोन कल भुआ मेसेज जो अपना तेजे अपनी 1930 नम्बर फोन कर खबर दिया मुठरपर डिजिटल सबार क्राइम अपराधर कबा सबार क्राइम सबार अपराधर बाची निजे सतर्क होधान लगे भुआ मेसेज फोन कल आना ब्लैकमेल करना धन दबी कर जिको तदंतकारी संस्थार नाम लगना फोन करे अपन 1930 नम्बर खबर दिया और डिजिटल सबार अपराधर सजाग होक बाचि थक।